নমস্কাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ৰাতিপুৱা অলপমান চাইকেলখন ল'বলৈ আহিছোঁ আমাৰ গাঁৱৰ শিৱ মন্দিৰৰ ফালে কেতিয়াবা কেতিয়াবা এনেকৈ চাইকেলখন চালে ভাল লাগে আৰু বহুদিন দুপৰ ডেঙা খোৱা নাই ভাবিছোঁ আজি দুপৰ ডেঙা পাত দুটামান খুন্দুংগৈ অকণমান খাওঁ বহুদিন খোৱা নাই মাজে মাজে খাব লাগে একচুৱেলি কাৰণ এবাৰ যিহেতু মোৰ কিডনী ষ্টোনৰ অপাৰেচন হৈয়ে গৈছে এইটো এটা প্ৰয়োজনীয় কাম সদায় ভাবোঁ সেইযোৰ এযোৰ চাফা কৰিম বুলি জোতাবোৰ কিন্তু মানে সদায় এনেকৈ সৰু কামবোৰ হিচাপে থাকি যায় বোলে আজি সেইকেইযোৰ চাফা কৰিলোঁ আৰু দুযোৰমান আছে সেইকেইযোৰ পিছত কেতিয়াবা কৰিম মানে ধুই হৈ গ'ল ভিজি থাকিলেতো ধুনীয়া লাগে দেখিবলৈ নতুন নতুনে লাগে কিন্তু মানে শুকালেহে আকৌ কি কালাৰ ওলাইহে ঠিক নাই আৰু ঘৰৰ পৰা ওলাই আহিলোঁ সেইদিনাখন মানে এটা কথা মন কৰিছোঁ মানে এইটো প্ৰায় দেখি থাকোঁ কিন্তু সেইদিনাখন অলপমান বেছিকৈ অনুভৱ কৰিলোঁ সেইকাৰণে বোলো কথাটো অলপমান শ্বেয়াৰ কৰোঁ তাৰমানে এই যে হেৰিবিলাকত আপোনাৰ দেখিছে চাগে হাইৱে কাষত যিবোৰ ধাবা থাকে সেই ধাবোৰৰ সন্মুখত মই বেলেগ জেগাত আছেনে নাজানো মই আমাৰ নগাঁৱত দেখা পাইছোঁ আৰু মানে মানে এজন মানুহ থাকে ৰৈ পেলাই তেওঁ মানে হাতেৰে তেওঁ মানে হাতেৰে ইংগিত দি থাকে মানে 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 নিমন্ত্ৰণ দি থাকে আৰু এনে কিন্তু মানে কথাটো হ'ল কি মোৰ কিমান ডাউট আছে যে সেই মানুহজনে তেনেকৈ মাতিলে হাতেৰে থালাখনত সোমাবলৈ এটা ইংগিত দিয়ে নিমন্ত্ৰণ দিয়ে কিন্তু সেইটোত মানে কিমানখিনি মানুহখিনি ধৰি ল'লোঁ ইমপ্ৰেছ হয় সেইটো মই নাজানো কাৰণ মই ভাবোঁ যিখন ধাবাত মানুহ সোমাম বুলি ভাবে কিছুমান নিৰ্দিষ্ট ধাবা থাকে তাত যিবিলাক সোমাম বুলি ভাবে নিশ্চয় তাত সোমাবই মানে গতিকে আৰু তেওঁক মাতিলেহে যে সোমাব মই সেইটো কথা নেভাবোঁ আৰু দ্বিতীয় কথা মানে হেৰি লাগে ধৰি লওক মানে মোৰ দেউতাৰ বয়সৰ মানুহ এজনে যেতিয়া তেনেকৈ মানে ৰাস্তাত ৰৈ পেলাই তেনেকৈ এটা মানে কামত নিয়োজিত হৈ আছে মানে কিবা এটা মানে আৰু সকলোৱে ইগন'ৰ কৰি গুচি যোৱাৰ নিচিনা লাগে মানে বস্তুটো গতিকে মানে কিবা এটা বেয়া লাগে দুখ লাগে কিবা এটা মানে মনত অকণ কষ্ট পাওঁ কিন্তু কিন্তু এইটোও সঁচা যে তেনেকৈ বহুতকেইটা পৰিয়াল চলি আছে গতিকে এই ক্ষেত্ৰত মোৰ বেয়া লগাটোৰ যুক্তিযুক্ততা আছে নাই মই নিজেই কনফিউজ গতিকে মানে আৰু যদি সামৰ্থ্য থকা হ'লে নিশ্চয় মই তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁহেঁতেন কিন্তু বৰ্তমান বাওনা বাওনা হয়তো চন্দলে হাত মেলিব নোৱাৰোঁ এই এনেকুৱা সপোনবোৰে খেদি ফুৰে কিন্তু মানে কি আৰু সপোনবোৰে খেদি ফুৰে সপোনবোৰ সপোন হৈয়ে আছে কেতিয়াবা সপোন হৈয়ে থাকিব চাগে আৰু আৰু ৰাতিপুৱাৰ পিছত যিহেতু একেবাৰে ৰাতি লগ পাই আছে গতিকে অলপমান ঘৰুৱা পৰিৱেশ দেখাওঁ তাৰমানে কি হয় মাৰ যেতিয়াৰ পৰা গা বেয়া হ'ল তেতিয়াৰ পৰা মানে মায়ে মানে কিবা মাছৰ গোন্ধ ল'বলৈ খুব টান পোৱা হ'ল মানে মাছ মাছ ভাল নোপোৱা হ'ল খাবলৈ গতিকে মানে এই কিবা কেঁচা চালাদ তালাড এইবিলাক এতিয়াই মায়ে ভাতকেইটা খাই আছে গতিকে ইমানো ষ্ট্ৰং হোৱা নাই মানুহজনী কিন্তু এতিয়া আজি দেউতাই মানে কি কৰিলে আৰি মাছ আনিলে আৰু আৰি মাছ আমাৰ ঘৰতো মাছ খোৱা মানুহ মানে যদিও তিনিটা এতিয়া মায়ে নাখায়েই গতিকে মানে আমি দুটাহে দেউতা আৰু মই কিন্তু কথাটো হ'ল কি দেউতাই মাছ আনিছে সাত পিজ এক্সোৱেলি এনেকুৱা ডাঙৰ মাছ আনিলে কি হয় মানে পটককৈটো এক দুই পিচটো বিক্ৰী নকৰিব ন গতিকে মানে তেনেকৈ আনিলে এতিয়া খোৱা মানুহ যিহেতু নাই গতিকে কবিতা খুৰীহঁতক মাতিলোঁ কবিতা খুৰীহঁত আহিছে তাৰপিছত আৰু কবিতা খুৰী আহিলে আৰু এটা ভাল হয় ধৰি লওক ৰন্ধা বঢ়া লগাই দিলে মায়ো অলপমান ৰেহাই পায় কেতিয়াবা দেউতাই ময়ে লাগি দিওঁ কিন্তু কেতিয়াবা ইমান বেছি ভাগৰ লাগে মানে সম্ভৱ হৈ নুঠে আৰু মানে পিছকেইটা মোটামুটি ঠিকে আছে বৰ এটা ডাঙৰো নহয় বাৰু হয়নে এইয়া কবিতা খুৰী আহি গ'ল কবিতা খুৰী লাগি আছে ভাত হৈছে এইফালে মাতাজী নহৰু বুক খোৱাত ব্যস্ত আৰু দহটা বজিলে ভাত খাবলৈ হৈ গ'ল নবীন খুড়া দেউতাৰ মোক ডাইনিঙতে দিছে আৰু কিবা মাছ কঁঠাল আৰু এইটো হ'ল কঁঠালৰ মুচি স্পেচিয়েলি এইটো মানে কবিতা খুৰী স্পেচিয়েলি বনোৱাৰ কথা আছিলে আজি আৰু পদিনা চাটনি আৰু মাছ এই ইমানেই চিম্পুলকৈ আৰু ভিডিঅ'টো বিচনাৰ পৰা শেষ কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ পাই বহুত বহুত ধন্যবাদ সকলোৱে দিনবোৰ সুখৰ হওক ধন্যবাদ